Hello everyone. এটা অন্য ভিডিঅ'ৰে স্বাগতম জনাইছো মই jorhatorbowarijmrsvlog চেনেলটোৰ পৰা আৰু ভিডিঅ'টো দেখিছে মই এতিয়া তিনচুকীয়াতে আছো গতিকে সৰু সৰুকৈ কেইটামান ভিডিঅ' ব্লগ বনাই আছো আপোনালোকক দেখাই গৈ থাকিম আৰু এয়া এফালে চুনচুনে মোক দেখিছেনে বাৰু কিমান দিগদাৰ কৰিছে এইজনী চুনচুন পাকঘৰতে মোক একদম আহিব আতৰিব দিয়া নাই গলেগে কি কৰিব ঠিকনা নাই মই এতিয়া আপোনালোকক বাৰ ভাগত যিখিনি ফুল ফুলি আছে সেই ফুলা ফুলখিনি দেখামগে বলকচোন চাই যাব প্ৰতিটো বেলেগ বেলেগ ডিজাইনৰ ফুল ফুলি আছে আৰু মই গাৰ্ডেনখনো দেখাম চাই যাব কোনো স্কিপ নকৰিব এইটো দেখিছেনে চুনচুন বলক ফুলি থকা ফুলখিনি দেখাওঁ চাই যাব ওলা এইটো চুনচুন হাই बोला मचा की देखाइছো চাও চেলেকি দিলে সেইকাৰণে মুখখন ধুই আহিছো মুচি দিছো এইজোপা জাইবেৰিয়া দেখিছেনে ফুলি আছে জাইবেৰিয়া এয়া এইটো কালাৰ লাইট পিংক হয় ইমান ধুনীয়াকৈ ফুলিছে চাও জাইবেৰিয়া কৈছিলে দেই নামটো তাৰপিছত এয়া আৰু গোলাপ ফুলি আছে এইটো চম্পা ফুলৰ কাষতে গোলাপ ফুল এইজোপা চম্পা ফুল ফুলা নাই বাৰু এইজোপা ফুলি আছে এয়া দেখিছেনে ইমান ধুনীয়া চেৰি কালাৰ কফি কালাৰ টাইপৰ এয়া গোলাপ ফুলি আছে এই গোলাপজোপা 12 মাহে ফুলি থাকে আৰু নাৰ্চাৰীৰ পৰা কিনি আনিছিলে চকতকৈ ধুনীয়া জাইবেৰিয়া ফুল ফুলি আছে দেখিছেনে এইজোপা ফুলনি খুৱাই এপাহ বহুত ডাঙৰ মানে মোৰ এই হাতখনৰ এইজোপা কিনি অনা বেছি দিন নাই একদম ফুলনি খুৱাই আছে আৰু এইজোপা ফুলে আৰু বাহঁতৰ বহুত কেইবাটা কুকুৰ আছে এইটো এটা তাৰপাছত চুনচুনাক দেখুৱাই আছোঁ এইটো এই পোৱালি দিছে এইবিলাকে সেইজনী টিকলি এজনীৰ নামটো কিবা পেটেলি এইটো পটুলুকা এটা বেলেগ ভেৰাইটি কালাৰটো এইজোপা মিনি কঠনা ফুলি আছে এইজোপা কুঞ্জলতা আপোনালোকৰ কাৰ আছে কুঞ্জলতা জনাব এইজোপা তাৰপাছত এইজোপা হৈছে এজেলিয়া ফুলি আছে আৰু এয়া বাগানবিলিয়া এই বাগানবিলিয়া ফুলা আজি 3 মাহমান হ'ল একেধৰণে ফুলি আছে বুলি কৈছে তাই তাৰপিছত এইজোপা ৰঙা নয়নতৰা আৰু এইজোপা বগা বাগানবিলিয়া বেছি দিন নাথাকে ইয়েনো পৰি যায় ফুলাৰ পিছতে আগফালে দুৱাৰমুখতে থৈছে খুব ধুনীয়াকৈ চবতকৈ ভাল লগা ফুল এই টাবটো মই দেখাম বাৰু মই এটা ভিডিঅ' দি থৈছিলোঁ আপোনালোকে লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দিম আপোনালোকে চাব পাৰিব ভেৰাইটি কালাৰ ফুলে এই টাবটো কেনেদৰে বনাইছিলোঁ তাই বনাইছিলে সেইটো মই লিংকটো দিম আপোনালোকক দেখাম এতিয়াও ফুলি আছে কেইবাটা কালাৰ দেখিছে এয়া দুটা কালাৰ ফুলি আছে এয়া লাইট য়েল্লো আৰু এইটো অৰেঞ্জ কালাৰ ভেৰাইটি কালাৰ ফুলে এই টাবটোত ফুল দেখাম বাৰু মই আৰু এইটো পটুলুকা এইখিনি ফুলি আছে এইজোপা বটন ফুল বুটামৰ নিচিনা এইটো মোৰ আছিলে এতিয়া মৰি গ'ল বাৰু মই এটা নিব লাগিব আৰু এইজোপা জিনিয়া ফুলি আছে এপাহ এয়া এইবিলাক বেলেগ বেলেগ অৰ্কিড দেখিছেনে বাৰু ভেৰাইটি অৰ্কিড আছে চব আনিছে নাৰ্চাৰীৰ পৰা এইখন ধুনীয়া এখন ফুলনি এইবিলাক বাগানবিলিয়া ফুলি আছে আৰু এয়া ৰঙা টেঙামাৰ দেখিছেনে বহুত আছে সেইজোপা কসমছ ফুলি আছে বাগানবিলিয়া ফুলিয়ে আছে তাৰপাছত আৰু এয়া বগা নয়নতৰা ভেৰাইটি ফুল আছে মই বেলেগ এটা ভিডিঅ' সম্পূৰ্ণ কৰি দেখাম বাৰু আৰু এইকেইটা পটত এইকেইটা ভিন্দেই বনাই দিছে এইকেইটাত ভেট ফুল পদুম ফুল কৰে ছিজনত হয় আৰু ইয়াৰ পিছতে মই এটা ফুলৰ ভিডিঅ' টেঙামৰা ফুলনি এসোপা মধুৰি আছে বাৰীখন অকণমান দেখাই দিছোঁ এইটো পুখুৰীটো বিশেষ মানে পুখুৰীটো দেখাবৰ বাবে আহিছোঁ মই এজোপা বগৰী লাগি আছে এয়া এইজোপা নেমু টেঙা বগৰী কেইবাজোপা আছে দেখোন দুজোপা ডাঙৰ ডাঙৰ দুজোপা বগৰী আছে এইফালে জামু ৰুইছে প্ৰায়ে ভিন্দুৱে ৰুইছে ডাঙৰ এজোপা জামু
এইটো পুৰণি পৰিৱেশটো ৰাস্তাৰ পৰিৱেশটো দেখাই দিছোঁ তাৰপিছত এইটো পুখুৰীত বহুত মাছ আছে এইফালে পুখুৰীটোত বহুত মাছ আছে পুখুৰীটো কিমান চাফা কৰি ৰাখিছে চাওক ক্লিন কৰি ৰাখিছে এইটো ইয়াত বহুত মাছ আছে আগতে এখন ইয়াত দলং আছিলে দলংখন উঠাই দিলে আৰু মানে পৰিৱেশটো বহুত হুলস্থুলীয়া কমাৰ্চিয়েল পৰিৱেশ হয় ছাইডত এইটো ছাইডত চিবানী কোম্পানী কিবা আছে আৰু এইটো ছাইডত গাল্ফৰ ডিলাৰটো আছে সেইবাবে খুব হুলস্থুল হৈ থাকে পৰিৱেশটো বহুত হুলস্থুলীয়া আৰু ৰাস্তাত মেইন ৰাস্তাত এটি ৰুটটো মেইন ৰাস্তাটো সেইবাবে হুলস্থুল হৈ থাকে পৰিৱেশটো মানে ভিডিঅ' কৰিবলৈ অলপ বেয়া হয় তথাপিতো কৰিলোঁ যিহেতু কিন্তু ইয়াৰ পৰা যাবগৈ সেইবাবে আৰু হয়তো আমি ইয়ালৈ এইটো ঘৰলৈ আকৌ এতিয়া নেক্সট বছৰ আহিবলৈ নাপাম চাগে সেইবাবে অকণমান কৰি আপোনালোকক দেখালোঁ এইফালে গাল্ফৰ পৰিৱেশ অশোক লিলেন তাৰপিছত এজোপা বৰ জামু এই যে ক'লা ক'লা জামুটো এজোপা বহুত ডাঙৰ এইখিনি কলগছ আছে চোন এইটো চোন দেখিছেনে মোৰ পিছে পিছে ঘূৰি পিছে মই ৰাণী বুলিয়ে ভাবিছে বোলে ই আহা এইফালে কিবা ডিলাৰৰ মানুহে কাম কৰি আছে আৰু বাহিৰত আহিবলৈ বেয়াই লাগে বাৰু আকন গছ এইজোপা কিহৰ কাৰণে ভাল আকন গছজোপা মা ইয়াৰ আঠাটো কিবা ফোঁহা হ'লে লগাই দিলে ভাল হয় আৰু এজোপা লাকি গছ বুলি কৈছে আকন গছজোপানো খুব লাকি গছ লাকি প্লেণ্ট যদি কাৰোবাৰ নাই আনি ৰুবহি পাৰিব মই ইয়াৰ পৰা এটা ডাল লৈ যাম বাৰু এতিয়া ৰুমগৈ এইজোপা দূৰণিত আছে মই বাৰাণ্ডাৰ পৰা দেখাই দিছোঁ আৰু মুৰ্গী আৰু ডিম খাবৰ বাবে বায়ে মানে এইবিলাক ঘৰতে ৰাখিছে কুকুৰা এজোপা আৰু কাষতে এজোপা গোলকীয়া জবাবোৰ আছে বহুত ওখ হৈছে কাৰোবাৰ ঘৰত যদি নাইও ৰুই ল'ব পাৰিব এইবিলাক ইচ্ছা হৈছে চোন মই ভিডিঅ' কৰাৰ লগে লগে ঘূৰি ফুৰিছোঁ শেৱালি ফুল এই নেমুতে পেলাইছিলা নি লেডি পামজোপা মৰি গৈছেগৈ পাই এজোপা লেডি পাম হা ৰ'বা দেই লোটাছ বেম্বু চব ফুলেই ফুল গোটেইখন ফুলৰ মাজত তথাপিতো মই অকণমান দেখাই দিলোঁ তেনেহ'লে আজিলৈ আহিছোঁ ধন্যবাদ বন্ধুসকল পিছত লগ পোৱাৰ প্ৰতিশ্ৰুতি দিছোঁ আকৌ অন্য এটা ভিডিঅ'ৰে